পত্নীৰ উন্নত চিকিৎসাৰ বাবে আৰ্থিক অনাটনত মাজুলীৰ এজন প্ৰাক্তন আলফা সদস্য। চৰকাৰৰ লগতে অসমবাসী ৰাইজলৈ সহায়ৰ আহ্বান প্ৰাক্তন আলফা সদস্যগৰাকীৰ। ঘৰৰ ভেটিটোৰ বাদে সকলো বিক্ৰী কৰি উচান গল অষ্টম ডিউৰীৰ। স্বাধীন অসমৰ সপোন বুকুত বান্ধি আজিৰ পৰা বহু বছৰৰ আগতে বিদ্ৰোহী সংগঠন আলফাত যোগদান কৰিছিল মাজুলী চিৰাম দেউৰী গাঁৱৰ অষ্টম দেউৰী নামৰ শিক্ষিত যুৱকজনে। স্বাধীন অসমৰ স্বপ্ন বুকুত লৈ দিহিঙে দিপাঙে ঘূৰি ফুৰি অৱশেষত আলফা ত্যাগ কৰি মূলসুঁতিলৈ ঘূৰি আহিছিল মাজুলীৰ যুৱকজন। মূলসুঁতিলৈ ঘূৰি আহি বিবাহ পাশত আবদ্ধ হৈছিল লখিমপুৰৰ এগৰাকী যুৱতীৰ সৈতে। বিয়াৰ পাছত জন্ম লাভ কৰিছিল তিনিটিকৈ সন্তানে। সুখৰ সংসাৰ চলি আছিল প্ৰাক্তন আলফা সদস্যগৰাকীৰ, কিন্তু বিধে দিলেও যেন বিধাতাই নিদিয়ে অষ্টমৰ জীৱনলৈ নামি আহিল কালমানিশা। আজিৰ পৰা 7 মাহ পূৰ্বে অষ্টমৰ পত্নী আক্ৰান্ত হয় দুৰাৰোগ্য ৰোগত। প্ৰথমে লখিমপুৰ জিলা চিকিৎসালয়ত চিকিৎসা কৰাইছিল যদিও উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰে। ডিব্ৰুগড়ত চিকিৎসা কৰোৱাৰ পাছত চিকিৎসকে উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ যাবলৈ কয়, কিন্তু লখিমপুৰ আৰু ডিব্ৰুগড়ত চিকিৎসা কৰোতেই শেষ হল তেওঁৰ সকলো ধন। হালৰ বলধহাল বিক্ৰী কৰিলে, বন্ধকত দিলে ৰুৱতী পথাৰ, মাটি বুলিবলৈ আছেগৈ মাত্ৰ ঘৰৰ ভেটিটোহে। এফালে অষ্টমৰ পত্নীয়ে উন্নত চিকিৎসাৰ অভাৱত চটফটাই আছে ঘৰৰ বিচনাত। সেয়েহে অষ্টমে এতিয়া বিচাৰিছে চৰকাৰৰ সহায়, সহায় বিচাৰিছে অসমবাসী ৰাইজৰ ওচৰত। মই আজি 7 মাহ হৈছে আৰু, 8 মাহ হৈ গ'ল আৰু তেখেতৰ মানে চিকিৎসা কৰা। মই লখিমপুৰ নিলোঁ, লখিমপুৰৰ পৰা তাইক মোক ডিব্ৰুগড় দিলে ট্ৰেঞ্চাৰ। ডিব্ৰুগড়ত মই 14 দিন ৰাখিলোঁ। 14 দিন ৰাখি তেওঁ বাইদেৱে মোক এনেকৈ ক'লে যে তুমি দেউৰী ইয়াত নোৱাবা, যোৰহাট লৈ যোৱা, অঁ কি গুৱাহাটী নিব লাগিব। মই তেতিয়া চিন্তা কৰিলোঁ মই আৰ্থিক হিচাপে মই দুৰ্বল, মই ঘৰলৈ লৈ গুচি আহিলোঁ। তাৰপিছত আকৌ চিন্তা কৰি কিমানো চাই থাকিম বুলি মই যোৰহাট নিলোঁ। যোৰহাটত মই ICUত 15 দিন ৰাখিলোঁ। 15 দিন ৰাখি আকৌ তেতিয়া মানে তেখেতসকলে ডাইৰেক্ট মোক গুৱাহাটী লিখি দিলে। লিখাৰ কাৰণে মই এতিয়া চিন্তা কৰিলোঁ মোৰ আৰ্থিক বৰ যথেষ্ট দুৰ্বল, আৰু মই যিমানখিনি চিন্তা কৰিছিলোঁ মই সিমানখিনি কৰিব পৰা নাই। মই এতিয়া চাওক, চৰকাৰৰ পৰা মই ঘৰখন পাইছিলোঁ, ঘৰখনো মোৰ আধা টুকুৰীয়া হ'ল, আৰু মোৰ মাটি যিকেইটা আছিলে অলৰেডি মই বন্ধক দিয়া হৈছে, আৰু গৰু এহাল আছিলে, গৰুকেইটাও মই বন্ধক দি বেচি দিয়া হ'ল। তেখেতক মই ভালকৈ মানে সুস্থ কৰিব পৰা নাই। আৰু আয়ুষ্মান ভাৰত বা অটল অমৃত তেনেকুৱা কাৰ্ড আছে বৰ্তমান আছে, সেইখিনি কাম কৰিলে মোৰ যোৰহাটত যিটো এতিয়া মই গৈছিলোঁ যোৰহাটত কৰিছে যদিও তেখেতৰ যিখিনি আমাৰ যিখিনি মেডিচিনটো অলৰেডি বহুত পইচাৰে গুচি যায় তেখেতৰ মানে দিছে, কিন্তু পইচাকেইটাৰ লগত আমাৰ যিখিনি কৰিব লাগে মেডিচিনটো সিমানখিনি নাপায়, আমি অলৰেডি বাহিৰৰ পৰা বেছি কিনিব লগা হয়। সেইটোৱে চৰকাৰে যি সুবিধা দিয়ে অকণমান আমাক সহায় কৰিলে হয় আৰু সেইটোৱে আমি।